Hello everyone, welcome to my YouTube channel. আজি মই বনাম ভেজ পনীৰ বিৰিয়ানী। হয় फ्रेंड्स, এই বিৰিয়ানী খাবলৈ খুবেই টেস্টি লাগে আৰু মই বহুত সহজকৈ ঘৰত বনাইছো। তেতিয়ালৈ फ्रेंड्स বেছি দেৰি নকৰাকৈ ভিডিওটো আৰম্ভ কৰোঁ আৰু আশা ৰাখোঁ যাতে ভিডিওটো লাষ্টলৈ চাই থাকে। সবচে প্ৰথমতে মই গেছত এখন পেন বহাম আৰু এয়া মই পানী গৰম হ'বলৈ দিম। মই কিছু গোটা মছলা লৈছো, dalchini, laung, তেজপাত, জালুক। এতিয়া পানীখিনিত গোটা মছলাখিনি দিম আৰু দিম 1 চামুচ ঘি দিলে চাউলখিনি পেনখনত লাগি নধৰে আৰু চাউলখিনি ধুনীয়া এটা হয়, লম্বা হয়, সেইবাবে মই ঘি দিছো। ঘিৰ জায়গাত অইলো দিব পাৰে, কিন্তু ঘি দিলে বেছি ভাল হয়, বেছি খাবলৈ টেস্টি হয়, সেইবাবে ঘি দিছো। এতিয়া পানীখিনি কিছু সময় গৰম হ'বলৈ দিম। এতিয়া দিম সল্ট, নিমখ আৰু লাৰি দিছোঁ পানীখিনি আৰু কিছু সময়ৰ বাবে উতলিবলৈ দিম। এতিয়া ইপিনে পানীখিনি উতলি থাকক আৰু এয়া মই ইপিনে পেনখন বহাইছোঁ। এতিয়া পেনখন গৰম হৈছে আৰু মই ইয়াত অইল ঢালি দিম। ফ্ৰেণ্ডছ, অইল অলপ বেছিকৈ লৈছোঁ কাৰণ বিৰিয়ানী বনালে অলপ অইল বেছি প্ৰয়োজন হয়, সেইবাবে অলপ বেছিকৈ অইল লৈছোঁ। এয়া মই 2টা আলু লৈছোঁ। আলুখিনি মই এনেদৰে লম্বা সাইজত কাটিছোঁ আৰু এতিয়া আলুখিনি ভালদৰে ফ্ৰাই হ'বলৈ দিম। অলপ গোল্ডেন ব্ৰাউন কালাৰ হোৱালৈকে ভাজি থাকিবলৈ দিম। এতিয়া মই ঢাকনিখন দিম আৰু ইপিনে আমাৰ পানীখিনি গৰম হৈছে, দেখিছে। এতিয়া পানীখিনি গৰম হৈছে আৰু ইয়াত আমি চাউলখিনি দি দিম। এয়া মই চাউল লৈছোঁ 500 গ্ৰাম। মই চাউলখিনি ভালদৰে লাৰি দিছোঁ আৰু বিৰিয়ানী বনাবৰ বাবে চাউলখিনি 70%হে কুক হ'ব লাগে। মই লৈছোঁ জিৰা ৰাইচ আৰু আপোনালোকে বাসমতি ৰাইজো ল'ব পাৰে, কিন্তু মই জিৰা ৰাইচ লৈছোঁ। আৰু এইফালে আমাৰ আলুখিনি ফ্ৰাই হৈ আছে, দেখিছে ফ্ৰেণ্ডছ, আলুখিনি সিজা নাই, সেইবাবে আৰু কিছু সময়ৰ বাবে ঢাকনিখন দিম। আৰু ফ্ৰেণ্ডছ, ইপিনে আমাৰ ৰাইচখিনি কুক হৈছে, দেখিছে। এতিয়া ৰাইচখিনি মই চেকি ল'ম, পানীখিনিৰ পৰা ভালদৰে চেকি ল'ম। এই আলুখিনি ফ্ৰাই কৰা হৈছে, এতিয়া আলুখিনি নমাই ল'ম। এতিয়া এইখিনি তেলতে মই পটলখিনি ভাজিব দিম। মই পটল 2টা লৈছোঁ আৰু এনেকৈ কাটি লৈছোঁ। চব্জি আপোনালোকে যিকোনো ল'ব পাৰে, যি ঘৰত এভেইলেবল থাকে। এয়া মই চাউলখিনি চেকি লৈছোঁ এখন চালনীৰ সৈতে। এয়া আমাৰ পটলখিনি ফ্ৰাই কৰা হৈছে, এতিয়া পটলখিনিও নমাই ল'ম। এয়া মই মছলাৰ বাবে লৈছোঁ জালুক, dalchini, ilaichi, লং আৰু এইখিনি মই পিচি ল'ম। আৰু এই পেনখন বহাইছোঁ আৰু ইয়াত তেল গৰম হৈছে। মই ইয়াত 1 চামুচ দিম গোটা জিৰা, দিম 2টা শুকান জলকীয়া আৰু দিম মই আদা এনেদৰে লম্বা সাইজত কাটি লৈছোঁ আৰু দিম গ্ৰীণ জলকীয়া। এই মছলাখিনি অলপ লাৰি দিছোঁ আৰু দিম 1 চামুচ ধনিয়াৰ গুড়ি, 1 চামুচ দিম জিৰাৰ গুড়ি আৰু দিম 1 চামুচ গৰম মছলা আৰু এয়া মই পিচি লোৱা মছলাখিনিও দিম। এয়া 1/2 চামুচ দিম ৰেড চিলি পাউডাৰ আৰু দিম 1 চামুচ হালধিৰ গুড়ি। এতিয়া গোটেইখিনি মছলা মিক্স কৰি ভালদৰে লাৰি দিম আৰু দিম মই বিলাহী মই 2টা দিছোঁ আৰু এনেদৰে দোখৰা কৰি সৰু সাইজত কাটি লৈছোঁ। আৰু এতিয়া এইখিনি ভালদৰে ভাজি ল'ম মছলাখিনি আৰু দিম 1 চামুচ ঘি দিলে খাবলৈ আৰু মজা লাগে বিৰিয়ানী, সেইবাবে মই অলপ 1 চামুচ আৰু ঘি দিছোঁ। এতিয়া বিলাহীখিনি অলপ মৰলি নোহোৱালৈকে ফ্ৰাই কৰি থাকিম। এতিয়া মই মেজাৰমেণ্ট কাপেৰে দিম 1 কাপ দৈ আৰু আধা কাপ দিম দৈ। এতিয়া ভালদৰে মছলাখিনিৰ সৈতে লাৰি দিম আৰু দিম মই নিমখ। এয়া মই 5 মিনিটৰ বাবে আৰু ঢাকনিখন দিম। এতিয়া ঢাকনিখন গুচাই চাম। দেখিছে ফ্ৰেণ্ডছ, মছলাখিনিৰ পৰা তেলখিনি ছেপাৰেট হৈছে আৰু আমাৰ মছলাখিনি হৈছে। এতিয়া মই ইয়াত দিম বিৰিয়ানী মছলা। যিহেতু বিৰিয়ানী বনাই আছোঁ, সেইবাবে বিৰিয়ানী মছলা অলপ বেছিকৈ দিম। বিৰিয়ানী মছলা দিলে বিৰিয়ানীখিনি খাবলৈ বহুত বেছি টেষ্টি হয়, সেইবাবে বিৰিয়ানী মছলা অলপ বেছি দিছোঁ। এয়া মছলাখিনিৰ সৈতে পনীৰখিনি ফ্ৰাই হ'বলৈ দিম, লাৰি দিছোঁ অলপ। এয়া দিম ফ্ৰাই কৰা আলুখিনি
আৰু লগতে দিম পটলখিনিও। এতিয়া ভালদৰে লাৰি দিম। ইয়াত দিম মই 1 কাপ পানী। এতিয়া ভালদৰে লাৰি দিছোঁ। এতিয়া 10 মিনিটৰ বাবে ঢাকনিখন দিম। এয়া 10 মিনিট হ'ল। এয়া দেখিছে ফ্ৰেণ্ডছ, কাৰীখিনি কি ধুনীয়াকৈ উতলি আছে। এতিয়া আমাৰ পটল আৰু কাৰীখিনি হৈছে। এয়া মই এটা কুকাৰ ল'ম আৰু 1 চামুচ ৰাইচ এনেদৰে মই দিম ধুনীয়াকৈ অলপ লাৰি দিছোঁ। আৰু ইয়াৰে ওপৰত দিম মই কাৰীখিনি। ফ্ৰেণ্ডছ, বিৰিয়ানী বনালে এনেদৰে লেয়াৰত বনাব লাগে। মই 3টা লেয়াৰত বনাইছোঁ। আৰু দিম মই ইয়াৰে ওপৰত 1 চামুচ ৰাইচ আৰু ইয়াৰে ওপৰত দিম কাৰীখিনি। ফ্ৰেণ্ডছ, এনেদৰে যদি বিৰিয়ানী বনাই খোৱা নাই তেতিয়াহ'লে এবাৰ নিশ্চয় বনাই খাব, বহুত টেষ্টি লাগে। আৰু দেখিছে ফ্ৰেণ্ডছ কিমান ইজিকৈ বনাইছোঁ। ইয়াত দিম মই 10-12টামান খিচমিচ আৰু ঢাকনিখন লগাই দিম আৰু 40 মিনিটৰ বাবে বিৰিয়ানীখিনি ল' মিডিয়াম ফ্লেমত কুক হ'বলৈ দিম। এয়া আমাৰ বিৰিয়ানীখিনি খাবলৈ ফাইনেলি ৰেডি হৈছে। এয়া মই লাৰি দেখুৱাইছোঁ কি ধুনীয়া সুন্দৰ হৈছে। যদি এনেদৰে বনাই খোৱা নাই তেতিয়াহ'লে এবাৰ নিশ্চয় বনাই খাব, বহুতেই টেষ্টি লাগে। মই এখন প্লেট লৈছোঁ আৰু প্লেটখনত মই বিৰিয়ানীখিনি নমাই ল'লোঁ। আৰু এই বিৰিয়ানীত ধনিয়া পাতো দিব পাৰে, পুদিনা পাতো দিব পাৰে। ধনিয়া পাত বা পুদিনা পাত দিলে খাবলৈ আৰু মজা লাগে। তেতিয়াহ'লে ফ্ৰেণ্ডছ এবাৰ এনেদৰে বিৰিয়ানী নিশ্চয় ট্ৰাই কৰি চাব। আৰু যদি মোৰ বিৰিয়ানী ৰেচিপিটো চাই ভাল পালে তেতিয়াহ'লে এই ৰেচিপিটো এটা লাইক কৰিব আৰু প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষৰ বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব। মোৰ কিবা নিউ ৰেচিপিৰ ভিডিঅ' আহিলে চবচে প্ৰথমতে নটিফিকেশ্যনটো পায়। আজিৰ ভিডিঅ'টো মই এইখিনিতে সামৰি নিম।